তাৰপিছত তেওঁ কৈছে মেকআপ মোৰ ইমান সময় পিছত শেষ হ'ব, এইখিনি কথাই কৈছোঁ, মই কোৱা নাই যে মেকআপ মোৰ হৈছে, তুমি সাংবাদিক পঠোৱা। আপোনাৰ তিনি ঘণ্টা সময় লাগিল আপোনাৰ এইখিনি মেকআপত? হয়, তিনি ঘণ্টা সময় প্ৰয়োজন হৈছিল। তিনি ঘণ্টা, কাৰণ প্ৰথম এগৰাকীয়ে মোক মুখত যি ৰং দিছে, তাৰপিছত এগৰাকীয়ে সম্পূৰ্ণৰূপে সজাইছে মোক, চুলি পিন্ধাইছে, আকৌ অলপ সময় মই পি চি আৰ টিমক অনুৰোধ জনাম, অকণমান ৰখাইছোঁ, মই পি চি আৰ টিমক অনুৰোধ জনাম, সম্পূৰ্ণ তিনি ঘণ্টা আছোঁ আমি এই মেকআপত। আমাৰ ৰজাৰ যিহেতু ভাও পিছত হ'ব, গতিকে আমাক লাহে লাহে কৰিছে, এটা এটা পৰ্ব আছে। আৰু আপোনালোকে চাওক ইয়াত ফটো আছে, মোক মেকআপ কৰা ফটো, আৰু সেইখিনি আমি পাইছোঁ, সেইখিনি পাইছোঁ, আপুনি ফেচবুক লিংক দিছে। সুৰঞ্জন দত্ত ডাঙৰীয়া, হয় হয়, সুৰঞ্জন দত্ত ডাঙৰীয়া, সুৰঞ্জন দত্ত, তেওঁ যি স্পষ্টীকৰণ দিছে সেই বিষয়ে আপোনাৰ কি ক'ব খোজে? আচলতে আপুনি পতিয়ন গৈছেনে তেওঁৰ কথাত? হয় ক'ব ক'ব, আপোনাৰ প্ৰতিক্ৰিয়া লৈ অথনীয়া কথাখিনি কৈ আছে তেওঁ। আপুনি চাওক, হয়, বাৰেচহৰীয়া ভাওনা 2007 চনৰ কথা যে তেওঁ কৈ আছে, হয়, তেওঁ নলেজ নাই কাৰণে এইখিনি কথা কৈ আছে। 2007 চনত ভৱদেৱ গোস্বামী ডাঙৰীয়াৰ যি নেতৃত্বত হৈছিল, তেতিয়া মাত্ৰ এটা গোটে পাতিছিল বাৰেচহৰীয়া ভাওনা। লাহে লাহে ভাৰতবৰ্ষত চৰকাৰ সলনি হোৱাৰ পাছত কালচাৰেল ডিপাৰ্টমেণ্ট বা এই যিখিনি কালচাৰেল বস্তু, এইখিনিক চৰকাৰখনে আপলিফ্ট কৰিবৰ কাৰণে, বিশ্বায়নত দেখুৱাবৰ কাৰণে বেলেগ মেকানিজম বনাইছে। লাহে লাহে আহি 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 আজি এতিয়া 2023 চন হ'ল। 2023 চনত বাৰেচহৰীয়া ভাওনাৰ যিখন কমিটি, তাতে বিজেপি কংগ্ৰেছ কিবা কিবি বুলি নাইতো। তাতে আপুনি চাব, আগত এটা খোলে, এটা নিৰ্দিষ্ট এখিনি মানুহে গোট হৈ পিনি পাতিছিলে বাৰেচহৰীয়া ভাওনা 2007 চনত, এতিয়া যিটো তেওঁ শুনি লওক। এতিয়া আপুনি তাতে মিচিং সমাজ পাব, শূদ্ৰ সমাজ পাব, নামাশূদ্ৰসকল পাব, শংকৰ সংঘ আছে, নাম ধৰ্ম আছে, শাক্তসকল আছে, ব্ৰাহ্মণসকল আছে, নেপালীসকল আছে, এনেকৈ সামূহিক কালচাৰেল এখিনি মানুহক লৈ বেলেগ বেলেগ পন্থৰ, ইভেন মুছলমান মানুহ আপুনি কৈছোঁ নহয়, ফেজেৰা যি বুলি যাৰ কথা আপুনি ক'লে, তেনেকুৱাকৈ কমিটিখনত সেইসকলো আছে। আৰু এই যিটো প্ৰক্ৰিয়া হ'ল, আগৰ নিয়ম বেলেগ, এতিয়া আপুনি নিজে জানে 14 নম্বৰ খলাৰ যিখন লিষ্ট গৈছে, তেনেকুৱাকৈ গোটেইকেইখন খলাৰ খলাৰে তেনেকুৱা ধৰণকে যিসকল তাতে ভাও দিব, আৰু এইটো কিমান মাহ মাহ ধৰি পিনি তেওঁলোকৰ হেৰিও হয়, প্ৰেক্টিচ হয়। এওঁ বাৰু বিৰাট নিজকে ওপৰত বুলি ভাবে, লক্ষ্মীনাথ বেজোৱাতকৈ ওপৰত বুলি এখেতে নিজকে ভাবি লয়তো, তো তেওঁৰ কথা বেলেগ। কিন্তু যিটো নিয়ম নীতি সমগ্ৰ এই বেলেগ বেলেগ কাষ্ট কমিটিৰ লগ লাগি যিটো বাৰেচহৰীয়া ভাওনাৰ ঐতিহ্য বজাই ৰাখিবৰ কাৰণে চেষ্টা কৰিছে, আজি চৰ্চা হ'ব লাগিছে বাৰেচহৰীয়া ভাওনা চৈলেন তেখেতৰ কথা, তাত ভাও লোৱা যিমানকেইটা মানে গ্ৰুপ আছিলে সেইবিলাকৰ কথা চৰ্চা হ'ব লাগিছিলে, নে ছ'চিয়েল মিডিয়া টিভিত এই ইছমাইল হুছেইনৰ কথা চৰ্চা হ'ব লাগিছিলে? আজি ইছমাইল হুছেইনে এইমাত্ৰ কৈ গ'ল, হাজৰিকা বোলা এজন কোনোবা ভাও লৈছিলে, দুজনে ক'লে কি, তাতে কমপ্লেইন কৰিছে আমাক কিয় নল'লে বুলি, সেই দুজনক টিভিত দেখিছে অপোজ কৰিছে বুলি, এওঁৰ এটেনশ্যন চিকাৰ হয়। আৰু এইবিলাক কৰি কৰিয়ে নহয়, আজি বাৰেচহৰীয়া ভাওনাৰ যি মৰ্যাদা আৰু চৰ্চা হ'ব লাগিছিলে নহয়, আজি টিভি ফেচবুকত অকল ইছমাইল হুছেইন চলি আছে, এওঁ এইটোৱে বিচাৰে, নিজৰ একদম হস্তীয়া জনপ্ৰিয়তা এটাৰ কাৰণে এইবিলাক কৰি ফুৰে। এইটোতে আমাৰ প্ৰব্লেম, আমাৰ অসুবিধা এইটোতে। আজি আপুনি ৰ'ব, ভাৰতবৰ্ষত যুৱকসকলক অনুপ্ৰাণিত কৰিবৰ কাৰণে ভাৰত চৰকাৰৰ সাংস্কৃতিক মন্ত্ৰণালয়ে এটা যুৱ বঁটা দিয়ে, অসমৰ এইবাৰ কেইবাজনেও পাইছে, হিমাংশু শৰ্মা বুলি মোৰ বন্ধু এজনেও তেনেকে পাইছে, চিনাকি বন্ধু আপোনালোক যেনেকুৱা, লখিমপুৰৰে আপোনাৰ সত্ৰীয়াত মোৰ হাতত ইয়াতে, আৰু শুনি লওক দীপজ্যোতি বুলি তেখেতলোকে সত্ৰীয়াৰ কাৰণে যুৱ সাংস্কৃতিক বঁটা পাইছে, বঁটাটোৰ নাম কি জানে, বিস্মিল্লা খা। আমাৰ তাত আপত্তি নাই নহয়, এওঁ অনুগামী, এওঁ অনুগামী মৈমনসিঙীয়া এগাল জেহাদী, এওঁ নিজেওতো মৈমনসিঙীয়া, মৈমনসিঙীয়া জেহাদিয়া শংকৰদেৱৰ ওপৰত কথা ক'ব, আৰু আমি অসমীয়া যিখিনিয়ে মিয়াৰ উকালতি কৰে, মই বেংগলী বুলি লিখিছে, মই বঙালী বুলি লিখিছে, মই কোচ ৰাজবংশী, আৰু এওঁ যিখিনি মৈমনসিঙীয়া, এওঁ নিজেও মৈমনসিঙীয়া, এইখিনিয়ে অসমৰ যি এই এই যে বিশ্বায়নৰ কাৰণে আমি শংকৰদেৱৰ অসমৰ ৰাইজে লাগি আছে, আৰু তাত ইছমাইল হুছেইনে বাৰেচহৰীয়াটো বৰবাদ কৰি দিলে নে? আপত্তি তাতে খুব, তাতে আপত্তি সুৰঞ্জন দত্ত, আৰু সুৰঞ্জন দত্তৰ দৰে আৰু শংকৰদেৱৰ ওপৰত, শংকৰদেৱৰ ওপৰত ইছমাইল হুছেইনৰ ককাক জন্ম হোৱাৰ, আজু ককাক জন্ম হোৱাৰ আগৰ পৰা
আমাৰ অসমীয়া সমাজখনত শংকৰদেৱৰ ওপৰত চৰ্চা হৈছে লিখিতৰ ওপৰত তথ্যগতভাৱে মই আপোনাক এই মুহূৰ্তত ৰখাব লাগিব দত্ত ডাঙৰীয়া আপোনাক সময় দিম নিশ্চয়কৈ আপুনি যিকেইটা কৈছে যিকেইটা শব্দ কৰিছে সেই শব্দৰ যদি মই প্ৰতিক্ৰিয়া তেওঁৰ পৰা নলওঁ তেতিয়াহ'লে অন্যায় কৰা হ'ব আপুনি অত্যন্ত এক আন এটি বিতৰ্কিত শব্দ প্ৰয়োগ কৰিছে সেই সেই শব্দটোত মই সেই মই ব্যক্তিগতভাৱে বা দি ক্ৰছ কাৰ্টৰ ফালৰ পৰা সেই শব্দটোৰ ক্ষেত্ৰত মই সমৰ্থন জেহাদি মহম্মদ সিঙা মিয়া এই ধৰণৰ শব্দ ব্যৱহাৰ কৰিছে আপুনি তেওঁৰ পৰা প্ৰতিক্ৰিয়া লৈ খুজিছোঁ তাৰ আগত শংকৰদেৱৰ ওপৰত কথা ক'লে মুসলমান মই দি দিম আৰু গোলাঘাটৰ বৰুৱা বুলি এগৰাকী কোনোবা লেডি এওঁ অনুগামী দত্ত ডাঙৰ অকণমান ৰখাইছোঁ আপোনাৰ মোৰ হাতত এটা বাইট আহি পৰিছে মোৰ জামুগুৰি হাতৰ পৰা মোৰ হাতত এটা বাইট এটা মন্তব্য আহি পৰিছে এই মুহূৰ্তত জামুগুৰি হাতৰ পৰা বিশেষকৈ বাৰাচৰীয়া বাৰনাৰ এগৰাকী শৈলেন বৰকটি নামৰ যিগৰাকী ব্যক্তি যিগৰাকী ব্যক্তিৰ সৈতে ইতিমধ্যে সংঘাত সৃষ্টি হৈছে এক প্ৰকাৰ ইছমাইল হুছেইনৰ সেইগৰাকী ব্যক্তিয়ে আমাক জামুগুৰি হাতৰ পৰা তেওঁ মন্তব্যটো দি পঠিয়াইছে শৈলেন বৰকটিকে কি কৈছে ইছমাইল হুছেইন সন্দৰ্ভত সেই সেইটো আমি প্ৰথমতে দৰ্শকলৈ শুনাই ল'ব খুজিছোঁ তাৰপিছত ইছমাইল হুছেইনৰ পৰা তেওঁৰ প্ৰতিক্ৰিয়া জানিবলৈ চেষ্টা কৰিম ইছমাইল হুছেইনে দিব গতিকে নিপমক মই অনুৰোধ জনাইছোঁ পি চি আৰ টীমৰ দিব সেই বক্তব্য শুনাবৰ কাৰণে শৈলেন বৰকটকীৰ তেওঁ পাৰিলে তেজপুৰত আমাৰ সেই কলিবাৰীৰ ফালে আহক এবাৰ দেখুৱাই যাওক তেওঁৰ আচলতে মস্তিষ্কৰ বিকৃতি ঘটিছে তেওঁ অনধিকাৰ প্ৰৱেশ কৰিছে বাৰেচৰীয়া ভাওনাত সেই কথাটো মই বাৰেচৰীয়া ভাওনাৰ ভাওনা পৰিচালনা সমিতিৰ দায়িত্বত থকা ব্যক্তি হিচাপে তেওঁক সেইমতে আমি ভাওনাথলীৰ পৰা তেওঁক যাবলৈ কোৱা হৈছিল আৰু সেইটো মোৰ দায়িত্ব বুলি মই ভাবিছোঁ আৰু আজি বাৰেচৰীয়া ভাওনা মহোৎসৱ উদযাপন সমিতিৰ সভাত বিষয়টো স্পষ্টভাৱে আলোচনা হৈছে আৰু সকলোৱে আমাক এইটো কথাত সকলোৱে আদৰণি জনাইছে যে এনে এটা ভাল কাম কৰা হৈছে যে অনধিকাৰ প্ৰৱেশ কৰা ব্যক্তিক তেনেধৰণেই আমি শিক্ষা দিবলৈ প্ৰস্তুত আছোঁ তেওঁ মোৰ ব্যক্তিগত কিছুমান কথা ব্যক্তিগত মানে চৰিত্ৰ হনন কিছুমান কৰিবলৈ বিচাৰি আছে সেইটো তেওঁ কোন মানুহে কৰে তেওঁ আচলতে ইমান হতাশগ্ৰস্ত হৈছে আমি তেওঁৰ নিজৰ পৰিচয় নিজে দাঙি ধৰিছে তেওঁ আচলতে কি ক'ব বিচাৰিছে তেওঁ নিজৰ দোষ থাকিবৰ কাৰণে আবুল তাবুল বকিছে সেইকাৰণে মই কৈছোঁ তেওঁ পাৰিলে অকণ তেজপুৰৰ ফালে আহক তেজপুৰ কলিবাৰীত আহক আহিলে তেওঁ অকণ দেখাই যাওক প্ৰয়োজনলৈ আমি অলপ সহায় সহায় কৰি দিম বাৰু তেওঁক যে এইখিনি কথা আমাৰ ফালৰ পৰা কৈছোঁ মই এই মানুহজনৰ লগত বৰ বেছি কথা পাতি থাকিবলৈ মোৰ ইচ্ছা নাই কাৰণ বাৰেচৰীয়া ভাওনাৰ এটা গৰিমা আছে বাৰেচৰীয়া ভাওনাৰ এটা মহত্ব আছে আৰু বাৰেচৰীয়া ভাওনাৰ নীতি শৃংখলা আছে আৰু সেই নীতি শৃংখলাৰ আধাৰতে আমি কামবিলাক কৰি গৈছোঁ তেওঁ 2007 চনত বাৰেচৰীয়া ভাওনাত ইয়াত ভাও লৈছিলে 2007 চনৰ যিটো নীতি নিয়ম আছিলে এতিয়া সলনি হ'ল এতিয়া ভাওনাক আমি তেনেধৰণেৰে কৰিবলৈ নিদিওঁ যাৰ মন গ'ল কোনোবা এজনৰ মন গ'ল বুলি আমি ভাওনাত তেনেকৈ ওলাবলৈ নিদিওঁ কাৰণ ভাওনাক এই পৰিৱেশ্য কলা হিচাপে আমি ভাওনাত যেনেধৰণেৰে অংশগ্ৰহণ কৰিব লাগে যিধৰণৰ তাৰ নিয়ম আছে আমি সেইমতেই কৰোঁ মন গ'লেই কোনোবাই বহুৱালি কৰিবহি কোনোবাই কিবা কৰিব সেইধৰণৰ আমি হ'বলৈ দিব নোৱাৰোঁ এতিয়া এইটো আমাৰ স্পষ্ট কথা গতিকে মই ইছমাইল হুছেইন ডাঙৰীয়া আপোনাক মই বাৰেচৰীয়া ভাওনাৰ মঞ্চৰ পৰা সকীয়াই দিছোঁ যে আপুনি এনে ধৃষ্টতা নেদেখুৱাব যে আপুনি আপুনি আপোনাৰ আচলতে মস্তিষ্কৰ বিকৃত ঘটা এজন মানুহ বুলিয়েই মই আজি ভাবিবলৈ বাধ্য হৈছোঁ কাৰণ ইয়াৰ আগলৈকে মই আপোনাক তেনেধৰণৰ ভাবিব পৰা নাছিলোঁ বহুতৰ মুখত আপোনাৰ কথা শুনি আছোঁ আপুনি কি ধৰণৰ চৰিত্ৰৰ মানুহ কেনেধৰণৰ চৰিত্ৰৰ মানুহ সেইবিলাক কথা আমাৰ লগত আছে আজি ৰাজ্যখনৰ বিভিন্ন প্ৰান্তৰ পৰা মোলৈ ফোন কৰিছে বিভিন্নজনে যে আপোনাৰ অন্ধকাৰ ছাইডটো যদি আমি দেখুৱাই উদঙাই দিওঁ সেইখিনি আমাৰ হাতত বহুতখিনি আছে সেইখিনি কথা আপুনি কেনেধৰণে গ্ৰহণ কৰে প্ৰত্যাহ্বান আমাৰ সন্মুখত আপুনি আহক যদি সৎসাহক আছে জামুগুৰিহাটলৈ আপুনি কৈছে মই ভাওনাৰ 4খন নাটৰ নাম নাজানো মই জামুগুৰিহাটত এজন ভাৱৰীয়া বুলি মোৰ পৰিচয় আছে উদ্যোগ পৰ্বৰ বচন মাতিব নোৱাৰো বুলি কৈছে ইছমাইল হুছেইনক মই আৰু এটা কথা ক'ব বিচাৰিছো যে তেওঁ কৈছে যে মই অংকীয়া ভাওনাৰ বিষয়ে অংকীয়া নাট কি মই নাজানো মই তেওঁক সোঁৱৰাই দিব বিচাৰিছো তেওঁক খবৰ লওক যে গুৱাহাটীত সংগীত নাটক একাডেমীৰ অধীনত হোৱা ভাওনা সমাৰোহত ৰুক্মিণী হৰণ নাটক মই বেদনিধি ভাও দিছিলো ভাওনাৰ প্ৰশিক্ষণ লৈছিলো সংগীত নাটক একাডেমীৰ অধীনত হোৱা ভাওনাৰ পিছত আৰু মই তেওঁক আৰু এটা কথা ক'ব বিচাৰিছো যে তেওঁ যি সস্তীয়া ৰাজনীতি কৰিব বিচাৰিছে যে হিন্দু মুছলিমৰ ৰাজনীতি কৰিব বিচাৰিছে বাৰেচৰীয়া ভাওনাত এই বাৰেচৰীয়া ভাওনা মহোৎসৱত আমাৰ উদযাপন সমিতিত বহুকেইজন মুছলিম ল'ৰা আছে ইয়াৰ বিত্ত উপ সমিতিৰ দায়িত্বত
ইসমাইল হুসেইন ডাঙরিয়াক বারেশ্বরীয় ভাওনাত আপনি অনাধিকার প্রবেশ করেছে, ভাওনা পরিচালনা সমিতির এগারী বিষয়ববীয়া হিসাবে সেই কথা কৈছে, ব্যক্তিগত চরিত্র হরণ করবেন বিচারিছে আপনি শৈলেন বরকটকীর, কৈছে আপনার কৈছে তেজপুর পগলা ফাটেক গিয়ে এবার আপনার চিকিৎসা মানসিক আপনি চিকিৎসা করাব লাগে বলে অভিযোগ করেছে, কৈছে আপনি নিয়ম ভঙ্গ করার কথা কৈছে, আপনার সকিয়নি দিছে আর আপনার মস্তিষ্ক বিকৃতি ঘটা বলে অভিযোগ করেছে, আর কৈছে আপনি সস্তিয়া রাজনীতি করেছে, হিন্দু মুসলিমের রাজনীতি করব লৈছে ইসমাইল হুসেইন, ইসমাইল হুসেইনে, ইসমাইল হুসেইন ডাঙরিয়া এই আটাইকটা প্রশ্নের প্রতিক্রিয়া আপনি দি দক, তারপর মানে চন্দন দত্ত টক শোটো পক্ষপাতিত্ব করেছে নি নিশ্চয়কৈ নহয়, সমান সমান জেহাদি বলে কৈছে, আপত্তি করেছো, আপত্তি করেছো, আপনি আপত্তি করেছে কিন্তু মানে আপনি কিন্তু জোরদারভাবে করা নাই। দুই নম্বর কথা, মিয়া মানে ডাঙরিয়া, মানে মিয়া মিয়া মানে ডাঙরিয়া, আপনি হয় নাকি মিয়া, মানে কথাটো তাৎসিল্য করা শব্দ হিসাবে ব্যবহার করে আছে এওলোকে, এওলোকে একটা রাজনৈতিক দর্শনত বিশ্বাসী, তেওলোকে এইবুর করে আছে, আর হেতু দুই নম্বর মইমন সিংহা, মইমন সিংহা, মই কোনো মিয়া নহয়, মিয়া ডাঙরিয়া, মই ইসমাইল হুসেইন ডাঙরিয়া, মইমন সিংহা মিয়া, মিয়া মইমন সিংহা, মইমন সিংহা, মইমন সিংহা, মই কুছে রাজবংশী, কুছে রাজবংশী, মই বক্ত বেঙ্গলি বলি আপনার মইমন সিংহা মিয়া কিটা কল, আমি পূর্বপুরুষ, আমি কুছ রাজবংশী হয়, আমি ধর্মান্তরিত হয়, আমি মানসিকতা আছে মানসিকতার কারণে মানসিকতার মানুষ আপনাদেরকে, আর এই যে ব্যক্তিগৰাকীয়ে কলে শৈলেন রাজবংশী, শৈলেন বরকটকী মানসিক বিকৃতি, মোর বিষয়ে আগতে ভাওনা থলিতে যাবর মন্তব্য দিছে মিডিয়ার আগত, মই ভাওনাক কেতিয়াও বিতর্ক টানা নাই, এইগৰাকী ব্যক্তি প্রথমবারের কারণে বারেশ্বরের ভাওনাক কলঙ্কিত করলে বিতর্ক টানি, কোনোবা সাংবাদিকক সোধাক বারেশ্বরের ভাওনাক মই বিতর্ক টানিছো নেকি, বারেশ্বরের ভাওনার বিরুদ্ধে মই কইছো নেকি, যাবর কথা কৈছে কিয় সুঘরের পলায়ন করলে প্রশ্ন শুনি উত্তর দিব পৰা নাই, প্রশ্ন করছো পাঁচগী রজা দুগী নাম আছে তালিকা, তিনগীর নাম নাই, তার ইসমাইল হুসেইনের নাই, বাকি দুগীক কেউ বিচারি উলি, এই যাতে যাই মোর পিছে পিছে এবার আক্রমণ করা উড়ি যাব, এবার আমি ইসমাইল হুসেইন ডাঙরিয়া দুইগৰাকী অতিথি শঙ্করদেবর প্রিয় শিষ্য মাধবদেব আছিল, এবার কবলে নিদিয়ে ইসমাইল হুসেইন, মিউট করা,
অতিরিক্ত মই কিছু শান্ত হবৰ কাৰণে অনুৰোধ জনাইছো এনে ধৰণৰ আলোচনা একো ৰাইজৰ লাভ নকৰে তুমি এবাৰ এবাৰ মোক আক্ৰমণ কৰিছা আৰু যে আক্ৰমণ কৰিব আৰু লাউখলাত পুৰাই যোৱা হ'ব আক্ৰমণ কৰিলে কাৰণ ইয়াত পুলিচ প্ৰশাসন আছে আপোনালোকে জুম কৰি দেখা আক্ৰমণ মোক কৰিব এটো মই কৈছো অপৰাধিক বহু আহিছে মোৰ লগত ইছমাইল হুছেইন এনেকুৱা টক শ্বট কিয় মাতে নালাগে আমি কৈছো দুয়োগৰাকী অতিথিক শান্ত হ'বৰ কাৰণে অনুৰোধ জনাইছো দৰ্শকসকলে ইতিমধ্যে আপোনালোকক বিচাৰ কৰিব এই ধৰণৰ ঐতিহাসিক জামুগুৰিহাটৰ বাৰেচৰীয়া ভাওনা সন্দৰ্ভত আমি আলোচনা কৰিবলৈ আৰম্ভ কৰিছো এই ধৰণৰ যি ষ্টুডিঅ'ত পৰিৱেশ সৃষ্টি হৈছে সেই পৰিৱেশ আজিলৈকে দি ক্ৰছ কাৰেণ্টৰ ষ্টুডিঅ'ত তেনেধৰণৰ সৃষ্টি হোৱা নাই আক্ৰমণ কৰিবলৈ তাৰপিছত দুয়োগৰাকী অতিথিৰ অডিঅ' কাট কৰিবৰ কাৰণে মই অনুৰোধ জনাম।